दर्शक आन गुरुत्वपूर्ण खबर और गुवाहाटीत जौन निर्तन बलि हबलगा अरुणाचल एगारी युवती शारीरिक भावे अपरस्त करुवती एक दुर्बृत्त और आई एस भित संघटित गुवाहाटी आई एस भित संघटित घटना गुवाहाटी आई एस भित अरुणाचल युवती जौन निर्तन घटना संघटित अरुणाचल युवतीगढ़ शारीरिक भावे अपरस्त कर दुर्बृत्त और युवतीगढ़ সাহসেরে করায়ত্ব করবলে সক্ষম হয় পাহন্দক আর ঘটনার বিষয়ে জানাবলে যুবতীগাকে বিচারি পড়েছিল আরক্ষী। কিন্তু লক্ষণীয় কথাটা হয়েছে আই এস ভিত্তিক নাছিল কোনো আরক্ষী। দুর্বৃত্তর জঘন্য কাণ্ডর বিষয়ে অবয়সত উপস্থিত যাত্রী সকল জানায় আর উপস্থিত যাত্রীয়ে দুর্বৃত্ত করায়ত্ব করে দিয়ে লপা থপা। অরুণাচলের যুবতীগাকে রেকর্ডিং করেছিল সমস্ত ভিডিও আর সোশ্যাল মাধ্যমের যুবতীয়ে প্রচার করেছে এই ভিডিও আর দিল্লির পর আহি অরুণাচলে যাবলে তেও আই এস ভিত রয়ে আসিল আর অপেক্ষা করে থাকার সময়তে যুবতীগাকীক শারীরিকভাবে অপরস্ত করেছিল এই এইজন দেখবলে পাইছে পাহন্দ আর তেও এনেদরে পিছত ক্ষমা খুঁজবলে বাধ্য হয় যুবতীগাকীক। আমি দৃশ্যটো দেখাইছো প্রথমৰ পৰা কেনেদৰে ঘটনা সংঘটিত হৈছিল সমগ্র দৃশ্য ইতিমধ্যে বন্দী কৰিছে যুবতীগাকীক সাহসেৰে মোবাইলত। से गलती नहीं होगा ऐसा। क्या किया बताओ, क्या किया? आज का बात नहीं है, आप क्या क्यों है ऐसा? आपको क्या बिला कुछ बाकी मानो लोगो क्या किया दीदी? इसने मेरा यहाँ पर एस में पहले से पकड़ रहा था, ये पकड़ रहा था, ऐसा मत करो। चार बार पकड़ा, मैंने सोचा कि भैया ने गलती से किया होगा, माफ किया, मैंने माफ किया, पर बाद में पता चला जानबूझकर किया। ऐसा को भी मत करना, समझ गया? ये लड़का जानबूझकर मेरे पीछे बैठकर मेरा यहाँ पर ऐसा ऐसा पकड़ रहा था, मैंने बहुत बार देखा, मैंने सोचा कि आप जानबूझ गलती से किया, पर आप मैं देख रही हूँ बार बार, दीदी ने भी बोला कि आपको जानबूझकर आप जैसे लोगों की वजह से ना ये दुनिया यहाँ पर रेप होता है, पता है? आप जैसे जैसों की वजह से लड़कों का नाम बदनाम होता है। आपको बस में ये यहाँ पे अभी अभी जस्ट उसके बाद मैं जब देखा इसको ये भाग गया, भागा तूने, तू भागा इसलिए मैं जब लड़कों को देखते ना तो मुझे डर लगता है कि कभी कोई ना मुझे कुछ ना कर देते है, तुम जैसे लोगों की वजह से मुझे डर लगता है। माफी यहाँ सबसे माफी मांगूंगा, सब और यहाँ पे लड़कियाँ भी है, माफ मांगूंगा। और अगली बार ये किसी से किया ना, सुन यहाँ देखो, चेहरा देखो, ये लड़का है, कहाँ पे, नाम बताओ आपका। आज से गलती नहीं होगा ऐसा। क्या किया बताओ, क्या किया? आज का बात नहीं है, आप क्या क्यों है ऐसा? आपको क्या बिला कुछ बाकी मानो लोगो क्या किया दीदी? इसने मेरा यहाँ पर एस में पहले से पकड़ रहा था, ये पकड़ रहा था, ऐसा मत करो। चार बार पकड़ा, मैंने सोचा कि भैया ने गलती से किया होगा, माफ किया, मैंने माफ किया, पर बाद में पता चला जानबूझकर किया। ऐसा को भी मत करना, समझ गया? ये लड़का जानबूझकर मेरे
যৌন নির্যাতন চলাবলৈ চেষ্টা চলাইছিল আৰু এই পাখণ্ডদলক তেওঁ নিজে কৰায়ত্ব কৰি যিহেতু এটা কথা পোহৰলৈ আহিছে আই এছ বিটিত সেই সময়ত আৰক্ষী নাছিল যুৱতীগৰাকীয়ে আৰক্ষীক খবৰ দিবলৈ যুৱকজনক কৰায়ত্ব কৰি আৰক্ষীক খবৰ দিবলৈ চেষ্টা চলাই আছিল বিচাৰি আছিল আৰক্ষীক কিন্তু কোনো ধৰণৰ নিৰাপত্তা ৰক্ষী নাই আই এছ বিটিত আৰু উপস্থিত থকা যাত্ৰীসকলকে তেওঁ এই কথা অৱগত কৰে আৰু সমগ্ৰ দৃশ্য তেওঁ কেমেৰাত বন্দী কৰে আৰু যুৱকজনক ক্ষমা খুজিবলৈ বাধ্য কৰায় আৰু এই ঘটনা এতিয়া আই এছ বিটিত যে মহিলা যুৱতী সুৰক্ষিত নহয় সেয়া পুনৰবাৰ পোহৰলৈ আহিছে আই এছ বিটিত নাই কোনো ধৰণৰ নিৰাপত্তাৰক্ষী মহানগৰীৰ আই এছ বিটিত কোনো ধৰণৰ নিৰাপত্তাৰক্ষী নাই আৰু এই যুৱকজনে তাৰে সুযোগ গ্ৰহণ কৰিছিল এই পাখণ্ডজনে তাৰে সুযোগ গ্ৰহণ কৰিছিল অৰুণাচলীয় যুৱতীগৰাকীক যৌন নিৰ্যাতনৰ চেষ্টা চলোৱাৰ সময়তে তেওঁ কৰায়ত্ব কৰে আৰু সকলোৰে সন্মুখত তেওঁ ক্ষমা খোজায় আৰু ইতিমধ্যে এই দৃশ্য ইতিমধ্যে ছ'চিয়েল মিডিয়াত তেওঁ প্ৰচাৰ কৰিছে আৰু অৰুণাচলৰ এই যুৱতীগৰাকী দিল্লীৰ পৰা আহিছিল আহি তেওঁ আই এছ বিটিত উপস্থিত হৈছিল অৰুণাচললৈ যাবৰ বাবে আৰু অপেক্ষা কৰি থকাৰ সময়তে এনেদৰে এই পাখণ্ডজনৰ যৌন নিৰ্যাতনৰ বলি হ'ব লগা হৈছিল তেওঁ যৌন নিৰ্যাতনৰ চেষ্টা চলাইছিল ছ'চিয়েল মাধ্যমত ইতিমধ্যে যুৱতীগৰাকীয়ে এই ভিডিঅ' প্ৰচাৰ কৰিছে আৰু এই ঘটনা এতিয়া আই এছ বিটিত মহিলা যুৱতীৰ নিৰাপত্তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে যিহেতু আৰক্ষীক তেওঁ এই পাখণ্ডজনক কৰায়ত্ব কৰি আৰক্ষীক অৱগত কৰিবলৈ তেওঁ চেষ্টা চলাই আছে কিন্তু আৰক্ষী উপস্থিত আছে নিৰাপত্তাৰক্ষী নাই উপস্থিত যাত্ৰীকে তেওঁ এই কথা অৱগত কৰে আমি ইতিমধ্যে দেখুৱাইছো আই এছ বিটিত সংঘটিত এই ঘটনা এতিয়া জোকাৰি গৈছে যিহেতু যুৱতীগৰাকী ইতিমধ্যে ছ'চিয়েল মাধ্যমত প্ৰচাৰ কৰিছে দৃশ্য গুৱাহাটীৰ আই এছ বিটিত এই ঘটনা সংঘটিত হৈছে এগৰাকী অৰুণাচলী যুৱতীক যৌন নিৰ্যাতন চলাবলৈ চেষ্টা কৰিছিল এইটো পাখণ্ডই আৰু এজন কোন বৰ্তমান সময়লৈকে পোহৰলৈ অহা নাই যিহেতু যুৱতীগৰাকীয়ে আৰক্ষীক গতাই দিবৰ বাবে তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিল এগৰাকী সাহসী যুৱতী তেওঁ দিল্লীৰ পৰা আহি গুৱাহাটীৰ আই এছ বিটিত উপস্থিত হৈছিল আই এছ বিটিত তেওঁ বাহৰ পাতি আছিল অপেক্ষা কৰি আছিল অৰুণাচললৈ যাবলৈ আৰু সেই সময়তে যৌন নিৰ্যাতনৰ চেষ্টা চলাইছিল এইটো পাখণ্ডই আৰু এই পাখণ্ডটোক তেওঁ কৰায়ত্ব কৰি আৰক্ষীক গতাই দিবৰ বাবে তেওঁ আৰক্ষী বিচাৰি ফুৰিছিল কিন্তু আই এছ বিটিত এগৰাকী নিৰাপত্তাৰক্ষী লাভ নকৰিলে যুৱতীগৰাকীয়ে পৰৱৰ্তী সময়ত তেওঁ উপায়ন্তৰ হৈ উপস্থিত যাত্ৰীকে এই কথা অৱগত কৰে আৰু যুৱকজনক তেওঁ এনেদৰেই দেখিবলৈ পোৱা গৈছে কেনেদৰে দেখিবলৈ পোৱা গৈছে যুৱকজনক তেওঁ কৈ আছে যে আপোনাৰ দৰে লোকৰ বাবে পুৰুষসকল বদনাম হয় আৰু লগতে যুৱতীসকলেও ভয় কৰে অকলে ঘূৰা ফুৰা কৰিবৰ বাবে এনেধৰণৰ লোকৰ বাবে আৰু যুৱকজনক তেওঁ ক্ষমা খুজিবলৈ বাধ্য কৰে আৰু ক্ষমা খুজাই পঠিয়াই দিয়ে কিন্তু এই যুৱকজন কোন হয় আৰক্ষীয়ে ইয়াৰ পিছত কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হৈছে লক্ষণীয় আই এছ বিটিত এতিয়া মহিলা যুৱতীৰ বাবে নিৰাপত্তাহীনতা হৈ পৰিছে নিৰাপত্তাহীনতাত ভুগিছে মহিলা যুৱতীয়ে যিহেতু এই ঘটনা সংঘটিত হৈছে যুৱতীগৰাকী তেওঁ দিল্লীৰ পৰা গুৱাহাটীত আহি উপস্থিত হ'ল
কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহল কিন্তু গুৱাহাটীৰ আই এছ বি টিত এনেদৰে এজন পাখণ্ডৰ যৌন নিৰ্যাতনৰ বলি হ'ব লগা হৈছিল এই যুৱতীগৰাকী আৰু এই সমগ্ৰ দৃশ্য ইতিমধ্যে ছ'চিয়েল মাধ্যমত ইতিমধ্যে প্ৰচাৰ কৰিছে ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰিছে যুৱতীগৰাকীয়ে সাহসেৰে যুৱকজনক কৰায়ত্ব কৰিবলৈ সক্ষম হয় এই পাখণ্ডটোক কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰক্ষীক চমজাই দিবৰ বাবে গতাই দিবৰ বাবে তেওঁ আৰক্ষী বিচাৰি ফুৰিছিল আই এছ বি টিত কিন্তু এজনো আৰক্ষী লাভ নকৰিলে নিৰাপত্তাৰক্ষী লাভ নকৰিলে আই এছ বি টিত এজনো নিৰাপত্তাৰক্ষী লাভ নকৰি তেওঁ উপস্থিত যাত্ৰীকে অৱগত কৰিছে তাৰপিছত এই ভিডিঅ' এনেদৰে প্ৰস্তুত কৰে যুৱকজনক ক্ষমা খোজায় আৰু যুৱকজনে স্বীকাৰো কৰিছে পাখণ্ডটোৱে স্বীকাৰো কৰিছে যে তেওঁ যৌন নিৰ্যাতন চলাবলৈ চেষ্টা চলাইছিলে তেওঁ স্বীকাৰো কৰিছে এইজন কোন হয় আৰক্ষীয়ে ইয়াৰ পিছত কি ব্যৱস্থা গ্ৰহণ কৰিব আই এছ বি টিত মহিলা যুৱতীৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হৈছে এই মুহূৰ্তত লক্ষণীয় तुम जैसे लोगों की वजह से ना आज सब जब लड़कों को देखते ना तो मुझे डर लगता है कि कभी कोई ना मुझे कुछ ना कर देते है तुम जैसे लोगों की वजह से मुझे डर लगता है माफी यहाँ सबसे माफी मांगूंगा सब और यहाँ पे लड़कियां भी है माफी मांगूंगा और अगली बार ये किसी से किया ना सुन यहाँ देखो चेहरा देखो सर कहाँ है ये लड़का है कहाँ पे नाम बताओ आपका आज से गलती नहीं होगा क्या किया बताओ क्या किया आज का बात नहीं आप क्या क्यों है ऐसा क्या मिला पुलिस बाकी मानो लोगों फालमानो कारने क्या किया दीदी इसने मेरा मेरा यहाँ पर एस में पहले से पकड़ रहा था ये पकड़ रहा था ऐसा मत करो चार बार पकड़ा मैंने सोचा कि भैया ने गलती से किया होगा माफ किया मैंने माफ किया पर बाद में पता चला जानबूझकर किया इसने ऐसा कभी मत करना समझ गया ये लड़का जानबूझकर मेरे पीछे बैठकर मेरा यहाँ पर ऐसा ऐसा पकड़ रहा था मैंने बहुत बार देखा मैंने सोचा की आप जानबूझकर गलती से किया पर आप मैं देख रही हूँ बार बार किया दीदी ने भी बोला की आपको जानबूझकर आप जैसे लोगों की वजह से ना ये दुनिया यहाँ पर रेप होता है पता है आप जैसे जैसों की वजह से लड़कों का नाम बदनाम होता है बस में ये यहाँ पे अभी अभी जस्ट उसके बाद मैं जब देखा इसको ये भाग गया भागा तूने तू भागा इसलिए मैं समझ नहीं आता तेरे माँ बाप नहीं है तेरे भाई बहन नहीं है तुम्हारे पास तुम्हारे बहनों का अगर किसी ने ऐसे किया तो तुम्हें कैसे लगेगा तुम जैसे लोगों की वजह से ना आज सब जब लड़कों को देखते ना तो मुझे डर लगता है कि कभी कोई ना मुझे कुछ ना कर देते है तुम जैसे लोगों की वजह से मुझे डर लगता है।